কেইদিনমান আগতে আচলতে লক্ষ্মীনাথ বেজবৰুৱা আসনৰ উদ্যোগত আমাৰ বিশ্ববিদ্যালয়ত অসমীয়াৰ পৰা ইংৰাজীলৈ কবিতা অনুবাদৰ এটা ৱৰ্কশ্বপ হৈছিল, কৰ্মশালা হৈছিল, আৰু সেই কৰ্মশালাৰ এটা অংশ হিচাপে আছিল অজিত বৰুৱাৰ কবিতা। আৰু তাত অজিত বৰুৱাৰ স্বৰ্ণচম্পা নামৰ যিটো কবিতা, এই কবিতাটো অনুবাদ কৰিছিল আমাৰ ইংৰাজী বিভাগৰ অধ্যাপক লক্ষীপ্ৰিয়া গগৈ। মই তেওঁৰ অনুবাদটো পঢ়িবলৈ যোৱাৰ আগত অজিত বৰুৱাৰ ভাষাৰ কালিকা শুনাৰ কাৰণে মই স্বৰ্ণচম্পা কবিতাটো অসমীয়াত মাতিবলৈ লৈছোঁ। তেওঁ কবিতা বুলি কোৱা নাছিল, পদ্য বুলিছিল, গতিকে অজিত বৰুৱাৰ পদ্য স্বৰ্ণচম্পা। ওচৰতে ক'ৰবাত ফুলি আছে মোৰ হিয়াৰ মাজত, চকুৰ মণিৰ ভিতৰ ফালত নিচেই কাষতে, কুৰুৱা বতাহে উৰুৱাই এনে গোন্ধ, কিজানি কেৱল মোৰেই বাবে। গোন্ধ পাওঁ দেখাটো নাপাওঁ, চকুৰ ফান্দত নপৰে ধৰা, চকুৱে নেদেখে চকুৰ পতা। সেউজী পাতৰ দুনৰীৰ পৰা ৰ লাগি থকা সোণৰ পদুম কাৰ নয়নৰ দৰে, গোপন মৃদুল মধুৰ সুবাস কাৰ সুবাসৰ দৰে। বহুতো বছৰ ধৰি ভাবিলোঁ চনেট লিখিম তোমাৰ বাবে, বহুতো বছৰ ধৰি ভাবিলোঁ চনেট লিখিম তোমাৰ বাবে, বহুতো সুৰীয়া গান নহ'ল একোকে, মিল দিয়া বৰ টান, কবিতা হঠাৎও আহে অভিক প্ৰেমৰ দৰে। এতিয়া ইংৰাজী অনুবাদটো মই পঢ়িছোঁ, লক্ষীপ্ৰিয়া গগৈৰ অনুবাদ, দ্য গোল্ডেন লটাছ। ইজ ইট ব্লুজমিং সামহোৱেৰ নিয়েৰ মি, ইজ ইট ইন মাই হাৰ্ট, অৰ ইজ ইট ইন দ্য ইনাৰ ডেপথ অৱ মাই ভিজন, ভেৰি নিয়েৰ টু মি। দ্য ইষ্ট উইণ্ড কেৰিয়েজ দ্য স্মেল পাৰহেপছ জাষ্ট ফৰ মি, দ্য ইষ্ট উইণ্ড কেৰিয়েজ দ্য স্মেল পাৰহেপছ জাষ্ট ফৰ মি, স্মেল ইজ দেয়াৰ sight gone, my eyes can't trap the eyes bereft of the unseen. That golden lotus staring out of the green vessel, to whose eyes does it match? That golden lotus staring out of the green vessel, to whose eyes does it match? The soft soothing pleasant whiff, to whose smell does it remind? For many years I thought of writing a sonnet for you. For many years I thought of writing a sonnet for you. Many melodious songs did I plan, but nothing happened. To rhyme is very difficult. Poetry comes abrupt like daring love, or never comes at all. Thank you. Thank you.